মন আর মগজ হালকা হয়েছে, কিবা রিলাক্স রিলাক্স একটা অনুভব হয়েছে, কি শান্তি। চকু খুলিলে শক্তি বাঢ়ি হয়ে যায়, চকুরে এনার্জি ভিতরলৈ প্রবেশ কর, ইনার যাত্রা আভ্যন্তরীণ যাত্রা, আপনি ভিতরলৈ অনুভব কর, বায়ুর লগত মনটো ভিতরলৈ যাব দিয়ক, কেনেকৈ বায়ু ভিতর চাই লাই আছে চাই থাক। এই মেডিটেশন হল একটা আপনার আভ্যন্তরীণ যাত্রা, বাহিরর পিনে নহয় ভিতরর পিনে। চকুত লগাই দিয়ক, চকু নুখুলিব, চকু নুখুলিব, চকুত আন্ধাৰ আন্ধাৰ অনুভৱ কৰক, অকণমান হাত লগাই দিয়ক, অকণমান সময় আন্ধাৰ অনুভৱ কৰক। এতিয়া লাহেকৈ এবাৰ ভাবক নিজক মৰম কৰি দিয়াৰ চিন্তা, মই বহুত ভাল, নিজক কৃতজ্ঞ হওক আপোনাৰ প্ৰতি, মই বহুত সুন্দৰ চিন্তাৰ মানুহ, মই নিজে ভাল আনৰ ভাল চিন্তা কৰিম। লাহেকৈ হাত দুখন চকু নুখুলিব, কিন্তু মই নকোৱালৈ চকু নুখুলিব, নিজক কৃতজ্ঞৰ মাজত নমস্কাৰ কৰি প্ৰথমে আপুনি আপোনাৰ মাতৃৰ প্ৰতি সেৱা জনাই দিয়ক। হে মা, তুমি মোক জন্ম দিছিলা, এই পৃথিৱীত মই সুন্দৰভাৱে আছো, আজি তোমাৰ বাবে মই ইমান সুখ অনুভৱ কৰি আছো, মা মই ঠিকে আছো, হয় তেওঁ জীৱিত আছে নহয় তেওঁ মৃত্যু আছে। হে মাতৃৰ প্ৰতি এটা কৃতজ্ঞতা সেৱা, এই মায়ে আপোনাৰ গৰ্ভত থাকোঁতেই বহুত লাঠি আপোনাৰ খাইছিল, কিন্তু মায়ে আৰামত শুইছিল যাতে আপুনি কষ্ট নাপায় গাৰুটোলৈ, মাৰ প্ৰতি কৃতজ্ঞতাই আমাক প্ৰথমবাৰৰ বাবে, মা মই ঠিকে আছো, তুমি বহুত আশা কৰি মোক জন্ম দিছিলা। আৰু যিসকল এতিয়া মাতৃ হৈছে তেখেতসকলে জানে মাকৰ কিমান দায়িত্ব, মাতৃৰ কিমান কষ্ট অনুভৱ কৰিব পাৰে। এইবাৰ আপুনি দেউতাৰ প্ৰতি স্বীকাৰ কৰক কৃতজ্ঞতা, কত পিন্ধা উৰা কষ্ট কৰি এবাৰ মনত পেলাওক, হয় জীৱিত থাকক নহয় মৃত হওক, আজিৰ এই মুহূৰ্তটোত আপুনি দেউতালৈ সেৱা জনাই দিয়ক, হে দেউতা তুমি যথেষ্ট কষ্ট।